তেওঁলোকৰ দলৰ আভ্যন্তৰীণ কথা আছিল কিন্তু মই জোয়াকালিও কৈছো বা মই বিশ্বাস কৰো যে দলে এই কামটো দলৰ ভিতৰতে সিদ্ধান্ত এটা লব লাগিছিল যিকোনো কৰ্মক্ষেত্ৰত কোনোবা যদি মহিলাই তেওঁৰ ওপৰত নিৰ্যাতন হোৱা বুলি অভিযোগ কৰে তাৰ নিয়মটো হ'ল আইনগতভাৱে যাক আমি বিপাশা কমিটি বুলি কওঁ আইনগতভাৱে ইমিডিয়েটলি এখন এনকোয়াৰি কমিটি বনাব লাগে তাক লৈ আলোচনা কৰিব লাগে দলীয়ভাৱে তেওঁলোকৰ দলৰ মাজত এখন এনকোয়াৰি কমিটি কৰি আলোচনা কৰি তাৰ এটা সমাধান সূত্ৰ ওলাব লাগিছিল তেতিয়া মানুহে বিশ্বাস কৰিলে যে কংগ্ৰেছ দলত মহিলাসকলৰ কাম কৰাৰ পৰিৱেশ আছে এটা তেওঁলোকৰ কোনোবাই অভিযোগ কৰিলে তে অভিযোগটো আৰু এনেকুৱা কৰে কি মানুহে অভিযোগ কৰিছে জুনে চাৰিটা প্ৰজন্মৰ পৰা নিজকে কংগ্ৰেছী বুলি কয় যে চাৰিটা প্ৰজন্ম তেওঁলোকৰ কংগ্ৰেছী তেওঁ যুৱ কংগ্ৰেছৰ সভানেত্ৰী কৰে তেনেকুৱা অভিযোগকাৰী এজনৰ অভিযোগৰ ওপৰত কোনো ধৰণৰ আলোচনা এনকোয়াৰি একো নোহোৱাকৈ তেওঁক দলৰ পৰা বহিষ্কাৰ কৰি দিয়াটো এটোৱে মিনিং কৰিছে যে দলত মহিলাসকলৰ কাম কৰাৰ পৰিৱেশ নাই কোনো মহিলাৰে কাম কৰিব কি হাহক লৈ মানুহে কাম কৰিব কি আখাৰে মহিলা মানুহে তাত কাম কৰিব তাত কোনো পৰিৱেশ নাই আজি তেওঁৰ কথাটো তেওঁৰ হসা মিছা আমি ক'ব যোৱা নাই কোন দোষী কোন নিৰ্দোষীবিলাক অনুসন্ধানত ওলাব বা তাৰ অভিযোগৰ পিছত ওলাব কিন্তু যেতিয়া শাৰীৰিক আৰু মানসিক নিৰ্যাতন কৰা বুলি কোনোবা মহিলাই অভিযোগ কৰে তেতিয়া তাৰ ওপৰত এটা এনকোয়াৰি হ'ব লাগে তাৰ এটা কমিটি হ'ব লাগে এনকোয়াৰি হ'ব লাগে আৰু আমি চৰকাৰে হেতুৱে বিচাৰিছো মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছিলে যে দলৰ মাজতে ইয়া সমাধান কৰক যেতিয়া দলৰ মাজত সমাধান নকৰিব তেওঁলোকে আইনৰ আশ্ৰয় লবৰ কাৰণে সৰকাৰেৰ ওচৰ চাপিছে বা পুলিচৰ ওচৰ চাপিছে পুলিচে নিজৰ কাম কৰিব এই সমগ্ৰ ঘটনাটোলৈ কৰ্ণাটক পুলিচ যোৱা বা সেই ধৰণলৈ যাবই লাগিব কাৰণ যেতিয়া এগাৰজন বুলি চাৰিজন হিমাচলৰ লিডাৰে আজি ৰাতিপুৱা মুখ্যমন্ত্ৰীক খুব বেয়াকৈ আক্ৰমণ কৰিছে কোনে আক্ৰমণ কৰিছে এইটো আইনৰে কথা এগৰাকী মহিলাই যেতিয়া ক'ব তেওঁৰ ওপৰত নিৰ্যাতন হৈছে আৰু তেওঁ যদি মেজিষ্ট্ৰেটৰ আগত যি ষ্টেটমেণ্ট দিব সেই ষ্টেটমেণ্টৰ ওপৰতে কাম হ'ব তাতো আৰু আমি ক'ব লগা নাই তেওঁলোকৰে দলৰ মানুহ তেওঁলোকে কেনেকৈ ষ্টেটমেণ্ট দিছে আৰু তেওঁ যিখন এজাহাৰ দিব তেওঁৰ যিখন ষ্টেটমেণ্ট হ'ব তাৰ ওপৰতে আৰক্ষীৰ ভূমিকা এটা আৰক্ষীয়ে আইনসংগতভাৱে যি ছেকশ্যন হ'ব যি ধাৰা হ'ব সেই ধাৰামতে তেওঁক আটক কৰি আনিব লাগিব আইনৰ ওচৰত গতাই দিব কোৰ্টে যি ধৰণৰ ৰায় ল'ব তেওঁলোকৰ কথাটো হ'ল যে যেতিয়া কোনোবা মহিলাই নিৰ্যাতিত হোৱা বুলি কৈ পুলিচৰ ওচৰ আহিব এজাহাৰ দিব তাৰ ওপৰত চৰকাৰে কাম কৰিব লাগিব তাতকৈ ডাঙৰ কথা হ'ল এটা ওমেন কমিশ্যনেও তাৰ ওপৰত আমাৰ পৰা ষ্টেটমেণ্ট বিচাৰিছে অসম পুলিচৰ পৰা ওমেন কমিশ্যনে ষ্টেটমেণ্ট বিচাৰে কিন্তু ওমেন কমিশ্যনকতো কোনো ওলাই কৰিব নোৱাৰে এগৰাকী মহিলাৰ এজাহাৰকতো ওলাই কৰিব গতিকে চৰকাৰ বা পুলিচে আইনগতভাৱে কাম কৰিব অংকিতা দত্তৰ বিজেপি গমনলৈ কিবা চিন্তা মইতো নাভাবোঁ কাৰণ আমাৰ দলত এনেকুৱা নহয় যে আমাৰ দলত বিভিন্ন সময়ত বহু মানুহ আহি থাকে কিন্তু অংকিতা দত্তৰ দৰে এগৰাকী মহিলা যোন যুৱ কংগ্ৰেছৰ সভানেত্ৰী আছিলে আৰু এনেকুৱা এটা বিতৰ্কত সোমাই আছে তাক তৎক্ষণাত দলটোৱে লৈ ল'ব এই কথাটো মই নাভাবোঁ কাৰণ দলৰ অন্য এটা সাধাৰণ মানুহ বোলে আপুনি আহিব খুজিছে তেখেত আহিব খুজিছে তৎক্ষণাত ল'ব দলৰ সিমান কথা নাই সাধাৰণ মানুহ এজন দললৈকে আদৰ্শৰ লগত সমিলমিল হ'লে আহিব পাৰে আদৰ্শটো মানি ল'লে আহিব পাৰে কিন্তু এনেকুৱা মহিলা এগৰাকী যাৰ এটা দলত যুৱৰ সভানেত্ৰী আছিল তাৰ উপৰি তেওঁৰ এনেকুৱা এটা বিতৰ্ক হৈছে তাক দলে তৎক্ষণাত লৈ ল'ব বুলি মই নাভাবোঁ তেওঁ যদি আগ্ৰহ প্ৰকাশ কৰে তেতিয়া দলে বেলেগকৈ চিন্তা কিন্তু মই নাভাবোঁ যে অদূৰ ভৱিষ্যতে মানে তেওঁ দললৈ আহিব বুলি মোৰ বিশ্বাস নহয় কংগ্ৰেছত মুখ্যমন্ত্ৰী অংকিতা দত্তক স্পাই ভাবিয়ে তেখেতক নিলম্বন ৰাজনৈতিক দলত কোনো স্পাইৰ কথা নাই বিৰোধীৰ খবৰ ৰাখাটো ৰাজনৈতিক মই মোৰ বিৰোধীৰ খবৰ ৰাখাটো মোৰ ৰাজনৈতিকভাৱে দক্ষতা ৰাজনৈতিক কৌশল এটা মই মোৰ বিৰোধীৰ যদি মই খবৰ নাথাকিলে মই কি ৰাজনীতি কৰিম গতিকে কংগ্ৰেছৰ ভিতৰছত কি চলি থাকে সেই খবৰটো আমি ৰাখিবই লাগিব কাৰণ কংগ্ৰেছ যেতিয়ালৈকে অসমত নিশ্চিন্ন হৈ নাযায় যে কংগ্ৰেছ বুলিবলৈ আৰু বস্তুটো নাই তেতিয়া তাৰ খবৰ নাৰাখোঁ যেনেকৈ আজিৰ তাৰিখত বোলে লাল্লুৰ জনতা পাৰ্টিৰ আমি খবৰ ৰাখিব নালাগে আৰ জে ডিৰ খবৰ ৰাখিব নালাগে বা এ আই ডি এম কেৰ খবৰ ৰাখিব নালাগে অসমত ডি এম কে এ আই ডি এম কে লাল্লুৰ জনতা দল এইবিলাকৰ কোনো এক্সিষ্টেঞ্চ নাই গতিকে খবৰ ৰাখিব নালাগে অসমত যি দলৰ এক্সিষ্টেঞ্চ আছে কংগ্ৰেছ হওক ইউ ডি এফ হওক এইবিলাক দলৰতো এক্সিষ্টেঞ্চ আছে গতিকে এক্সিষ্টেঞ্চ থকা দলকেইটাতো খবৰ ৰাখিব লাগিব নিলম্বনৰ পাছতো খবৰ আহি থাকিব নেকি কংগ্ৰেছ দল আপোনালোকে জানে যে আমি কংগ্ৰেছৰ পৰা 7 বছৰ হৈছে কিন্তু 7 বছৰ আগতে সেইবিলাক মানুহৰ লগত আমি কাম কৰিছিলোঁ অজস্ৰ বন্ধু এতিয়াও তাত আছে গতিকে সম্পৰ্কটো সকলোৰ লগত আছে নহয় সম্পৰ্কটোতো আৰু আমি কংগ্ৰেছত থকা দিনত ইমানেই ভাল সম্পৰ্কৰে সকলোৰে লগত কাম কৰিছিলোঁ এতিয়া আমি যদি কওঁ বা মুখ্যমন্ত্ৰীয়ে যদি আহ্বান দিয়ে যে বিজেপিলৈ আহিব লাগে বুলি কয় তেতিয়াহ'লে মই ভাবোঁ যে কোনো সনাতনী সংস্কৃতিক বিশ্বাস কৰা মানুহ কংগ্ৰেছত নাথাকিব। মই ক'লো নহয় সনাতনী সংস্কৃতিক যোনে বিশ্বাস কৰে, ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিক বিশ্বাস কৰা মানুহ আজিৰ তাৰিখত বিজেপিত মানে কংগ্ৰেছ দলত থাকিবই নোৱাৰে। মাত্ৰ বিজেপি আহ্বান দিলে হ'ল। কেৱল আমাৰ কাৰণে প্ৰব্লেমটো এইটোৱে যে আমি কিছুমান মানুহক আহ্বান এইকাৰণে দিব নোৱাৰোঁ যে তেওঁলোকৰ কাৰণে আমাৰ জেগা নাই। কাৰণ তেওঁলোকে অহাৰ লগে লগে এটা আশা লৈ আহিব, MLA হ'বলৈ আহিব, MP হ'বলৈ আহিব, তেওঁলোকৰ কাৰণে আমাৰ জেগা নাই, সেইকাৰণে আহ্বান দিব নোৱাৰোঁ। কিন্তু সাধাৰণ মানুহক আমি আহ্বান দিছোঁ, এতিয়া সাধাৰণ মানুহ কংগ্ৰেছৰ লগত নাই। সাধাৰণ মানুহ যিবিলাক আমাৰ ভাৰতীয় সংস্কৃতিক বিশ্বাস কৰে, সনাতনী সংস্কৃতিক বিশ্বাস কৰে, তেনেকৈ কোনোবা সাধাৰণ মানুহ কংগ্ৰেছত দেখিছে নেকি? কংগ্ৰেছত কেইটামান মানে এনেকুৱা নেতা দেখিব যোনে নিজৰ কিবা ইচ্ছা আছে সেইটো এৰি আহিব নোৱাৰে বা সেইটো এৰি দললৈ আহিব নোৱাৰে। আৰু সেইটো এৰি যোনে দললৈ আহিব পাৰে তাকতো আমি মাতি আছোঁ। এতিয়া এটা আমি আৰু মানে যাক নিবিচাৰোঁ দলত, আমিতো আৰু অনুপ্ৰৱেশকাৰী মিয়াক নিবিচাৰোঁ, সেইটো স্পষ্ট কথা, আমি তাক বিচৰা নাই। বাকী সনাতনী সংস্কৃতিক বিশ্বাস কৰা, ভাৰতীয় সভ্যতাক বিশ্বাস কৰা মানুহ সকলো ভাৰতীয় জনতা পাৰ্টিত আহিব লাগে বুলি মই ভাবোঁ। ঠিক, থেংক ইউ।